Hi guys, আজি মই বনাম পেন পিঠা। বহুতে সাগে এটো পিঠাটোৰ নাম বেলেগ বেলেগ কয় কিন্তু মই পেন পিঠা বুলিয়ে জানো আমি পেন পিঠা বুলিয়ে কওঁ মই আজি বনাম চাওঁ আহক প্ৰথমে আটা ল'ব আপুনি যিমানখিনি পিঠা বনাব সিমান পৰিমাণৰে আটা ল'ব তাৰপিছত এটা পিঁয়াজ এটা কণী যদি পিঠাগুড়ি বেছি হয় যদি আটা বেছি হয় তেতিয়া কণী বেছিকৈ ল'ব দুটা ল'ব তাৰপিছত এটা বিলাহী আৰু কেইটামান জলকীয়া পিঁয়াজটো অলপ মিহি মিহিকৈ কাটিব ইমানো মিহি মিহিকৈ নাকাটিব অলপমান নৰ্মেল চাইজত কাটিব আৰু মিডিয়াম চাইজত তাৰপিছত বিলাহীটো কাটি দিব বিলাহী চাইজে বেলেগ দেই বিস্কুটে হওক বা যি বিস্কুট হওক কথা নাই আৰু যদি ব্ৰেড থাকে ব্ৰেড দিলে বেছি ভাল লাগে খাই পিঠাটো মোৰ তাত এতিয়া কাটা বিস্কুট আছে মই এতিয়া কাটা বিস্কুটটো তাৰপিছত পানী দিব বস্তুখিনি ফাৰ্ষ্ট মিক্স কৰি ল'ব ভালকৈ মিক্স কৰি ল'ব গোটেইখিনি অলপমান নিমখ দিব যিমান পৰিমাণৰ নিমখ লাগে তাৰপিছত হালধি অলপ দিব আৰু বস্তুখিনি ভালদৰে মিক্স কৰি ল'ব এতিয়া ইয়াত মই যিখিনি মানে আটা কৰি লৈছোঁ তাত এইখিনি আটা কৰি মোৰ এক কাপ পানী দিলেই হ'ব গতিকে আপোনালোকে আটা যিমান দিয়ে তাৰ ওপৰত পানী এটা দুখৰ কথা মই কিন্তু এতিয়াও পিঠাটো গোল কৰিব নাজানো কেতিয়াবা হৈ যায় কিন্তু কেতিয়াবা নহয় যদি পানী কম হয় তেনেহ'লে পিঠাটো কিন্তু ডাঠ হ'ব আৰু ডাঠ হ'লে খাই ভাল নালাগিব কিছুমানে আৰু বেছি ৰঙা কৰিব পাৰিব মোৰ মায়ে বেছি ৰঙা কৰি খাই ভাল পায় মই বেছি ৰঙা খাই ভাল নাপাওঁ মই মানে নৰ্মেলকৈ ভাল পাওঁ গাইজ মোৰ পিঠা ৰেডি যদি আপোনালোকে এইটো চাই ভাল পাইছে তেনেহ'লে বনাব নিশ্চয় আৰু যদি ভাল লাগে খাই তেনেহ'লে মোক কমেণ্ট কৰি জনাব লগতে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব দেই